হ্যালো বন্ধু বান্ধবী সকল, কি খবর আপোনালোকৰ? অসম প্ৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম ডিজিটেল শব্দৰ বিষয়ে। আজিকালি প্ৰায় সকলো বস্তু ডিজিটেল হৈ গৈছে, যেনে ডিজিটেল ইণ্ডিয়া, ডিজিটেল আসাম, এয়াৰটেল ডিজিটেল, ৰিলায়েন্স ডিজিটেল, BSNL ডিজিটেল, ডিজিটেল টিভি, ডিজিটেল মোবাইল। যিহেতু সকলো বস্তু ডিজিটেল হ'ল, গতিকে মনত এটা প্ৰশ্ন আহিব পাৰে যে আমিবোৰ কিমান ডিজিটেল হ'লোঁ। আজিৰ ভিডিঅ'ত আমি তুলনা কৰিম 90 দশকৰ লাইফষ্টাইল আৰু বৰ্তমানৰ লাইফষ্টাইলৰ বিষয়ে। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'ৰ শেষত আপোনাৰ কাৰণে এটা উপদেশ আছে, গতিকে ভিডিঅ'টো শেষলৈকে চাব। যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব নামৰ ৰঙা ৰঙৰ বটনটো ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই দৈনিক নতুন নতুন ভিডিঅ' আপলোড কৰোঁ। আৰু এতিয়াৰ পৰা আপুনি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি আপোনাৰ মনৰ কথা সুধিব পাৰে, গতিকে আজিয়ে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰক আৰু আপোনাৰ প্ৰশ্নবিলাক ইনষ্টাগ্ৰামত মোক সোধক। চ' দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিজিটেল শব্দটো অহাৰ লগে লগে আমি ছ'চিয়েল মিডিয়াৰ কথা ক'বই লাগিব, কাৰণ ছ'চিয়েল মিডিয়া অবিহনে আমি ডিজিটেল ৱৰ্ল্ডৰ কথা চিন্তা কৰিবই নোৱাৰি। আজি আমি কথা পাতিম ডিজিটেল ৰিলেশ্যনশ্বিপৰ বিষয়ে। মই যেতিয়া ক্লাছ টেনত আছিলোঁ তেতিয়া এজনী ছোৱালীৰ প্ৰতি মোৰ দুৰ্বলতাৰ অনুভৱ হ'ল। মানে ছোৱালীজনীক দেখাৰ লগে লগে মই একেবাৰে দুৰ্বল হৈ যাওঁ, মানে মই তাইৰ সন্মুখত কথা ক'বই নোৱাৰোঁ। মনত অজস্ৰ কথা আছে তাইক কোৱাৰ কাৰণে, কিন্তু মানে কথাবিলাক মুখেৰে নোলায়। অনবৰতে মই তাইৰ কথা ভাবিয়েই থাকোঁ আৰু মোৰ জীৱনটো সম্পূৰ্ণৰূপে অশান্তি হৈ গ'ল। মই কিন্তু চিন্তা কৰি পোৱা নাই যে ইয়াৰ পৰা মই কেনেকৈ ৰক্ষা পাম বা মোৰ আচলতে হৈছে কি। এদিনাখন মই মোৰ বন্ধু এজনৰ লগত এই বিষয়ে আলোচনা কৰিলোঁ। তেতিয়া সি মোক ক'লে, বেটা, তোৰ প্ৰেম হৈছে, এই বয়সত এনেকুৱা হয়, এই বয়সত মানুহে জীৱনসংগী বিচাৰি থাকে, তই তাইক চিধা চিধিকৈ প্ৰপ'জ কৰি দে যে তই তাইক ভাল পাওঁ। তাৰ কথাটো শুনাৰ পিছত এটা মহাবিপদত পৰিলোঁ আৰু ঘৰত গৈ আইনাৰ সন্মুখত নিজৰ চেহেৰাটো চাই প্ৰপ'জ কৰাৰ সাহস গোটাব পৰা নাই। মানে প্ৰপ'জ আৰু মোৰ চেহেৰাৰ লগত কোনো মিল নাই। ইয়াৰ পিছত প্ৰপ'জ কৰাৰ কথা বাদ দি চিঠি লিখাৰ চিন্তা কৰিলোঁ আৰু এদিনাখন ঘৰৰ সকলো মানুহ টোপনি যোৱাৰ পিছত ৰাতি তাইৰ কাৰণে এখন চিঠি লিখিলোঁ। আৰু পিছদিনা যেতিয়া মই চিঠিখন তাইক দিম বুলি স্কুলত গ'লোঁ, তেতিয়া তাইক দেখাৰ লগে লগে মোৰ এনেকুৱা অনুভৱ হ'ল যে কোনোবাই মোক গুলি মাৰিছে। মানে মোৰ ভিতৰত যিমানখিনি সাহস আছিল সকলো এক পলকতে হাৱা হৈ ওলাই গৈছে। তাইক চিঠি দিয়াটো দূৰৰ কথা, সিদিনা মই তাইৰ সন্মুখত থিয় হ'ব পৰা নাছিলোঁ। চিঠি দিয়া নহ'ল, আবেলি ঘৰত আহিলোঁ, ৰাতি আকৌ চিঠিত নতুন কিছু কথা এড কৰি পিছদিনা আকৌ তাইক দিয়াৰ বাবে যুঁজা কৰি আছোঁ, কিন্তু পিছদিনাও সাহস গোটাব পৰা নাই। আৰু এনেকুৱা কৰি প্ৰায় 20খনমান চিঠি লিখিলোঁ তাইক দিয়াৰ কাৰণে, কিন্তু চিঠি দিয়া নহ'ল। আৰু এনেকৈ মনৰ সপোনবিলাক মনতে মৰহি গ'ল। কিন্তু আজিকালি মই যেতিয়া ফেচবুক বা হোৱাটছএপত কাৰোবাৰ সৈতে চাটিং কৰোঁ, তেতিয়া পুৰণা দিনৰ কথাবিলাক মনলৈ আহে। আজিকালি আমি ফেচবুক বা হোৱাটছএপত যিবিলাক চাট কৰোঁ, এইবিলাকক আগৰ দিনত চিঠি বুলি কোৱা হৈছিল। আৰু আজিকালি প্ৰপ'জ কৰাৰ বাবে চিন্তা কৰাৰো দৰকাৰ নাই, অকল ফেচবুকৰ প্ৰফাইলটো থাকিলে হ'ল বা হোৱাটছএপৰ নাম্বাৰটো থাকিলে হ'ল, আমি তাত প্ৰপ'জ কৰি দিওঁ। ইয়াত আত্মবিশ্বাসৰো দৰকাৰ নাই আৰু সৌন্দৰ্যৰো দৰকাৰ নাই। পৃথিৱীখন কিমান ডিজিটেল হৈছে না। আৰু আজিকালি ডিজিটেল যুগত যদি কোনোবাই কাৰোবাক ভাল পায়, তেতিয়াহ'লে ফেচবুকত লাইক কৰিব লাগিব, কমেণ্ট কৰিব লাগিব, শ্বেয়াৰ কৰিব লাগিব। আৰু ফেচবুকত এটা দিলৰ চিম্বল আছে নহয়, এইটোও দিব লাগিব। যদি এইবিলাক নকৰে তেতিয়াহ'লে কাজিয়া হোৱাটো খাটাং। আৰু ফেচবুকৰ লাইক কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি এইটো কথা অনুমান কৰা যায় যে তেওঁলোকৰ প্ৰেম কিমান গভীৰ। আৰু যদি কোনো আত্মীয় ফ্ৰেণ্ড লিষ্টত থাকে বা স্কুলৰ ছাৰ ফ্ৰেণ্ড লিষ্টত থাকে, তেতিয়াহ'লে এইবিলাক ব্লক ব্লক ব্লক। আগৰ দিনত যদি কাৰোবাৰ ব্ৰেকআপ হৈছিল তেতিয়াহ'লে তেওঁ পথাৰৰ মাজত বহি অকলে অকলে কান্দিছিল, কিন্তু বৰ্তমান সময়ত যদি কাৰোবাৰ ব্ৰেকআপ হয় তেতিয়াহ'লে তেওঁ প্ৰথমে ছ'চিয়েল মিডিয়াত গৈ সেই মানুহজনক আনফ'ল' কৰিব, আনফ্ৰেণ্ড কৰিব, ইয়াৰ পিছত দুখৰ শাৰীবিলাক শ্বেয়াৰ কৰিব, মেমে আছে এইবিলাক শ্বেয়াৰ কৰিব, ফেচবুকত দুখৰ পোষ্ট দিব, ট্ৰেজেডি ফালি থাকিব। মাজতে নেহা কাকাৰৰ ব্ৰেকআপ হৈছিল, ছ'চিয়েল মিডিয়াৰ জৰিয়তে গোটেই পৃথিৱীৰ মানুহে গম পাইছে যে নেহা কাকাৰৰ ব্ৰেকআপ হৈছে। আজিকালি মানুহে মানুহক ডিজিটেলি বেয়া পায়। আগৰ দিনত যদি কাৰোবাৰ লগত কাৰোবাৰ কাজিয়া হৈছিল বা কোনোবা আত্মীয়ৰ লগত কাৰোবাৰ কাজিয়া হৈছিল, তেতিয়াহ'লে তেওঁৰ ঘৰত অহা যোৱা বন্ধ কৰি দিছিল, কিন্তু বৰ্তমান সময়ত যদি কাজিয়া হয় তেতিয়াহ'লে তেওঁক ছ'চিয়েল মিডিয়াত ব্লক কৰি দিয়ে। বা কেতিয়াবা এনেকুৱা হয়, যদি এজনে আনজনৰ লগত কাজিয়া কৰে তেতিয়াহ'লে এজন অনলাইন হোৱাৰ লগে লগে আন এজন অফলাইন হৈ যায়, মানে এজনে আনজনৰ লগত কথা পাতিব নিবিচাৰে। আমি যেতিয়া ক্লাছ 7ত পঢ়িছিলোঁ তেতিয়া ক্লাছ 8ৰ ছোৱালীবিলাক আমাৰ কাৰণে বা আছিল, মানে আমি তেওঁলোকক বা বুলি সম্বোধন কৰিব লাগিছিল আৰু বাৰ নিচিনা সন্মানো কৰিব লাগিছিল। কিন্তু বৰ্তমান ডিজিটেল পৃথিৱীত এজন 20 বছৰীয়া ল'ৰাই 50 বছৰীয়া মহিলাকো বিয়া পাতিব পাৰে। এইটো আমাৰ দেশৰ কাৰণে নতুন হয়, কিন্তু পৃথিৱীৰ বেলেগ দেশত এইটো আগৰ পৰাই চলি আছে। কিন্তু প্ৰিয়ংকা চোপড়াৰ বিয়াৰ পিছৰ পৰা আমাৰ দেশৰ মানুহে এই ক্ষেত্ৰত অলপ সাহস গোটাব পাৰিছে। যোৱা কিছুদিন আগতে 50 বছৰীয়া এজন বিদেশী মহিলা মোৰ ফেচবুকত মেছেজ কৰিছে। অলপ সময় কথা পতাৰ পিছত ক'লে যে তাই ব্ৰকেন হাৰ্ট। মই ভাবিলোঁ 50 বছৰীয়া বিদ্যা মানুহ, হয়তো তাইৰ হাজবেণ্ড ঢুকাইছে। মই সুধিলোঁ কি হৈছে, তেতিয়া তাই মোক ক'লে যে মোৰ বয়ফ্ৰেণ্ডৰ লগত মোৰ ব্ৰেকআপ হৈছে। তেওঁৰ বয়ফ্ৰেণ্ডজন ইণ্ডিয়ান আছিল, গতিকে তেওঁ মোৰ পৰা তেওঁৰ বয়ফ্ৰেণ্ডৰ বিষয়ে কিছু কথা জানিব বিচাৰে। মই যেতিয়া তাইক সুধিলোঁ যে তোমাৰ বয়ফ্ৰেণ্ডৰ এজ কিমান, তেতিয়া তাই মোক ক'লে 25 বছৰ। মই তাইক সুধিলোঁ এজন 25 বছৰীয়া ল'ৰা এজন 50 বছৰীয়া মহিলাক কেনেকৈ ভাল পাব পাৰে। তেতিয়া তেওঁৰ ৰিপ্লাইটো এনেকুৱা ধৰণে আছিল, ৱেন ইউ ৰিয়েলি লাভ সামৱান, এজ, ডিষ্টেঞ্চ, হাইট, ৱেট ইজ জাষ্ট এ নাম্বাৰ। লগে লগে মই তাইৰ কথা থয় বৰ দিলোঁ আৰু তাইক ক'লোঁ যে আপোনাৰ কথা একেবাৰে সঁচা। এক কথাত ক'বলৈ গ'লে ডিজিটেল যুগ হৈছে বহুত সহজ যুগ। যিকোনো বস্তু আমি অতি সহজে লাভ কৰিব পাৰোঁ, কিন্তু আগৰ যুগত এইবিলাক ইমান সহজ নাছিল, বহুত কষ্ট কৰি এইবিলাক এচিভ কৰিব লগা হৈছিল। আৰু শেষত আজিৰ জ্ঞান,
যদি আপুনি কোনোবা ব্ৰকেন হাৰ্ট ছোৱালীক ভাল পাব বিচাৰে বা ভাল পাইছে তেতিয়াহ'লে তেওঁলোকক কেতিয়াও ভাল নাপাব আপুনি ছমাহত তেওঁক যিমান ভাল পাব যদি তেওঁৰ এক্সে তেওঁক এটা মেছেজ কৰে আপোনাৰ ছমাহৰ ভালপোৱা এক মিনিটত নাইকিয়া কৰি পেলাব আপোনাৰ ছমাহৰ ভালপোৱা এক্সৰ এটা মেছেজত দংশ হৈ যাব গতিকে ব্ৰকেন হাৰ্ট ছোৱালীবিলাকৰ পৰা অলপ আঁতৰি থাকক আজিৰ ভিডিঅ'ত ইমানখিনিয়ে আছিল যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব যদি মোক কিবা ক'ব বিচাৰে বা আপোনাৰ লগত তেনেকুৱা ঘটনা হৈছে তেতিয়াহ'লে কমেণ্টত আমাক জনাওক যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপুনি হাঁহি থাকক ধেমালি কৰি থাকক কাৰণ জীৱনটো অকল দুদিনীয়া আৰু কৈ থাকক জয় আই অসম।